এয়া চিলি চিকেন বনাই আছোঁ কেনেকেনো বনালোঁ চাওকচোন ভিডিঅ'টো মানে আজি অকণমান মোৰ কিবা বেমাৰ টাইপৰ হৈ আছিলে পেটৰ তথাপিও চিকেন খাইছোঁ মানে চিকেন আছিলে বনাবতো লাগিবই ল'ৰা ছোৱালীৰ কাৰণে এয়া চিকেনবোৰ কুকাৰটো চিটি এটা দিব পাৰিলোঁ হয় কিন্তু এনেকেই বইল কৰি ল'লোঁ ডিপ ফ্ৰিজত আছিলে হালধি আনি থৈ দিছিলোঁ ধুই পখালি এইবিলাক পেপাৰ এইবিলাক বিৰাট দাম লয় উপায় নাই এতিয়াতো অকণ দাম কমিছে এয়া ৰঙা যিটো কেপচিকাম ৰঙা পেপাৰ ৰেড পেপাৰ আৰু যিটো হালধীয়া কেপচিকাম য়েল্লো পেপাৰ আৰু বাকী পিঁয়াজবিলাক ছটা ছটাকৈ এৰুৱাই লৈছোঁ ধুই পখালি আৰু স্প্ৰিং অনিয়নো লৈছোঁ আৰু নহৰু খুন্দিয়াই লৈছোঁ আৰু আদা কুটি লৈছোঁ অকণমান নহৰু দি পেলাই নহৰু থেতেলিয়াই পেলাই বইল কৰি লৈছোঁ হালধি এইকাৰণে দেখিছে কাৰণ হালধি সানি পেলাই থৈছিলোঁ এনেও মই যেতিয়া ডিপ ফ্ৰিজত থওঁ মাছ বা মাংস কেঁচাকৈ যেতিয়া থৈ দিওঁ ডাব্বা হেৰি কৰি কণ্টেইনাৰত ভৰাই পেলাই তেতিয়া মই হালধি দিয়ে ৰাখি দিওঁ এয়া বইল কৰি আছোঁ চাওকচোন ভিডিঅ'টো বাৰু কিমান আৰু কৈ থাকিম অলপমান কম পৰিমাণে পানী দি মছলা দিয়াৰ পিছত ঢাকিও ৰাখিছিলোঁ বহুত সময় মানে 3 ভাগ কৰিছোঁ এই পেপাৰবিলাক মানে মাজে মাজে দি আছোঁ আৰু একেবাৰে লাষ্টত এনেকৈ কেঁচাকৈ দি দিছোঁ সেইখিনি ভিডিঅ' লোৱা নহ'ল মানে খোৱাৰহে সেই বাহাৰহে ভিডিঅ'টো লোৱা হ'ল ঢাকি থলোঁ মানে যাতে হেৰি পিঁয়াজবোৰ স্প্ৰিং অনিয়নৰ পিঁয়াজবোৰ গলি যায় আৰু অলপমান জেনেৰেল পিঁয়াজ দিছিলোঁ যিটো আমাৰ ইউজ কৰা পিঁয়াজ মানে অলপ অলপ দি সিজাইও আছোঁ আৰু বেগকৈ কেঁচাকৈ খুবেই টেষ্টি হৈছিলে কিন্তু থ্যাংক ইউ ফৰ ৱাচিং মাই ডিয়াৰ ভিউৱাৰ্ছ প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব